দে বাৰু দেই প্ৰথম কিন্তু মই এইবোৰ আগে পিছে থৈ ল'ব নোৱাৰোঁ জান The motherfucking Eagle Double G. অ' বাকন বাকন অ' বাকন আছনে অঁ তই ভুটু কিবা মনত পৰিলে আজি তোৰ অঁ এই আহিছ তোৰ চালে বহ ইয়াতে বহ চৈখন বহ সেই ঘৰত সেই নবনাই নি এই নবনাই মানে সেই বজাৰলৈ গৈছে অলপ বজাৰ চজাৰ কৰিবলৈ সেই মানে তই কিবা দৰকাৰ আহিছিল নে এনেই ফকতে কথা কিছুমান পাতিবলৈ আহিছিল সেই আৰু দৰকাৰ মানে কি মানে মই ঘৰত আমাৰ মানুহ ধেৰ মই বোলো সেই অকণমান আৰু খাই যাওঁ বোলো তহঁতৰ ঘৰত নবনাই আজি ভালেই হ'ব এপেকে মাৰি দিওঁ তয়ো খাবি সেইকণ সেই আকৌ মই আকৌ আগে পিছে এইবোৰ খাই পোৱা নাই দেই এই খাম জানো এইবোৰ কিবা হৈ যায় যদি মতা মানুহ অকণ খা আজি একো নহয় মতাই খাওঁ অকণমান যা গিলাচ এই বনাই দি দুগিলাচ খাই অঁ হেৰিয়া তই কৈছ যেতিয়া খাই চাওঁ আজি কিবা এটা কিন্তু ৰিস্ক ল'বি আৰু দেই ল বাকন এইকণ তই খা ফুটুককৈ খা এইবোৰ বস্তু গোন্ধি নাথাকিবি অঁ মা সুদাই মা দে বাৰু দেই প্ৰথম কিন্তু মই এইবোৰ আগে পিছে থৈ ল'ব নোৱাৰোঁ জান It's the motherfucking Eagle Double G. কিয় বুটু খা আকৌ ভেবা লাগিছে আছে যে মোলে মাখন দেখা নাই নি তই একো নাই সেই তই এবাৰ প্ৰথম ন তোৰ প্ৰথম খাইছ দেখি আছোঁ বাৰু ভাল লাগিছে খা Oh no! বুটু ৰ'ব ফোন এটা কৰিলোঁ তাই ক'ত আছে ইমান দেৰি হ'ল ঘৰলৈ মই তাক আজি মাক মই সদায় এটা মই মেখেলা ধুম মই এতিয়া আজি ফালিমেই তাইক চাই থাকোঁ মই এতিয়া ফোন কৰি দম ধৰি হেল্ল' হেল্ল' ক'ত আছা পাহৰিলা নেকি মই যে বজাৰলৈ আহিছিলোঁ বুলি অঁ এই ঘৰলৈ নাহা নেকি তুমি যাম নহয় বজাৰ কৰোঁতে অকণ দেৰি হৈছে কি হ'ল ইমান ফোন কৰি আছা আৰু হেৰি কৰিবিচোন তই কি মানে তই আজি ঘৰলৈ সোনকালে আহ তোক মই আজি মানে এইবোৰ তাল কিবা বান্ধি তোক আজি খেদিয়ে দিম মই তোৰ মাৰ ঘৰলৈ আজি কি হ'ল ইমান দম যে তোৰ আজি মই ৰজা ন ভুটু আজি মই ৰজা তই ভুটুক হাৰামিটো আহি তোক চুবুৱাই থৈ গ'লহি নেকি তই নবৌ মোক কথা সুধিলি মোৰ এনেই নিশা থাকি আছে আকৌ নবৌ আহি মোক ফালিব নাই তই থাক মই যাওঁ দেই তই থাক মই যাওঁ বুটু তই যা আজি আমুকা ৰজা কাৰোলৈ ভয় নকৰে কি হ'ল কি হ'ল তুমি বেছি কৈছা নেকি আজি কি হ'ল তোৰ মানুহ আজি মই ৰজা কিহৰ ৰজা ৰজা আজি আজি ভুটুকক ধুমগে ৰ ভুটুক তুমি ঘৰলৈ তোক কোনে খোৱালে সোপা তুমি ঘৰলৈ আহা এই চুপ থাক তোমাক আজি খেলং ৰ আজি তোক গৈ ধুই আছো ৰ হ'ব মই কিবা লাগিছে মেখাটো মোক কিবা লাগিছে মই শুই ল'ব লাগিব এতিয়া শুই লওঁ মানুহ শুই লওঁ হেৰা শুনিছানে দৰ্জাখন খোলা নাই ধৰিবা কিনো কৈছা ধৰিবা দৰ্জাখন খুলি দিয়া জহন আহি শুই আছেহি উঠনে বা হেৰা উঠচোন তাই